নমস্কাৰ সকলোকে মই পল্লবী আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ চেনেল পল্লবীজ ক্রিয়েশন লৈ আজি মই বহুত দিনৰ মূৰত ঘৰলৈ আহিছিলোঁ আৰু ভাবিলোঁ মই মোৰ ৰুমটো আপোনালোকক এবাৰ দেখুৱাই দিওঁ কাৰণ মই ৰুমটো অকণমান ডেকোৰেশ্যন কৰিবলৈ চেষ্টা কৰিছিলোঁ অকণমান ধুনীয়া কৰিবলৈ চেষ্টা কৰিছিলোঁ যিটো মই ইউটিউব চেনেল খোলাৰ আগতেই কৰিলোঁ আৰু সেইটো সময়ত মই ভবাও নাছিলোঁ যে মই ইউটিউব চেনেল খুলিম আৰু কেতিয়াবা যে এনেকৈ দেখুৱাব পাৰিম কিন্তু এতিয়া মই ভাবিছোঁ কিদৰে মই ৰুমটো সজাই ল'লোঁ অকণমান কালাৰ ইউজ কৰি আপোনালোককো দেখুৱাওঁ আপোনালোকে যদি সহজ পায় যদি ভাল পায় তেতিয়াহ'লে নিজেও ঘৰত চেষ্টা কৰি লগাব পাৰে কৰি ল'ব পাৰে ইয়াতে কোনো প্ৰফেচনেল আৰ্টিষ্টৰ প্ৰয়োজন নাই কাৰণ ময়ো বহুত নাজানো কিন্তু হ'লেও নিজাকৈ এইখিনি মই কৰি ল'ব পাৰিছোঁ যেতিয়া আপোনালোকেও পাৰিব চ' আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ এই ৰুমটো বহুত পুৰণি মানে বহুত বছৰ আগতেই বনোৱা হয় দেউতাই আৰু ইয়াৰে কালাৰবিলাক একদম পুৰণি হৈ গৈছিলে সেইকাৰণে মই যিটো বেকগ্ৰাউণ্ড স্কাই ব্লু কালাৰ দেখিছে সেইটো মই পিছত কৰি লোৱা তাৰ ওপৰত মই এইবিলাক ডেকৰেশ্যন কিছু কৰিবলৈ ট্ৰাই কৰিছোঁ যাতে ৰুমটো অলপ দেখিবলৈ ভাল লাগে ৰুমত দেখিবলৈ পোৱা ড্ৰিম কেটচাৰকেইটা মই নিজেই বনোৱা মই আগতেও এনেকুৱা ড্ৰিম কেটচাৰ বনোৱা ভিডিঅ' দিছোঁ আপোনালোকে যদি চোৱা নাই তো চাই ল'ব পাৰে আৰু এইবিলাক হৈছে পেলনীয়া কাৰ্টুন মই কেনভাছ বনাই তাৰ ওপৰত কিবা অলপ ডিজাইন কৰি নিজেই বনাইছোঁ আৰু এইটো ৰাউণ্ড শ্বেপৰ এইকেইটা এটা পেইণ্টিং হয় দুটাই এটা মেণ্ডেলা আৰ্ট বুলি কয় এইটো বনাইছোঁ যিহেতু মই ৰুমটো ইউটিউব চেনেল খোলাৰ আগতেই ডেকৰেশ্যন কৰিলোঁ সেইবাবে মই ভিডিঅ' কৰা নহ'ল এতিয়া ভাবিছোঁ অকণমান থুলমূলকৈ আপোনালোকক দেখুৱাই দিওঁ মই কিদৰে কৰিলোঁ আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব এতিয়া মই হাৰ্টকেইটা আৰু পিছপিনে থকা ফুলটো আঁকি দেখুৱাম
এতিয়া এইটো ফুল আঁকি দেখুৱাব চেষ্টা কৰিম। ছ' ষ্টাম্পটো বনাবৰ কাৰণে মই ঘূৰি কিনোতে পোৱা এইডোখৰ স্পঞ্জ ৰাখি থৈছিলোঁ আৰু এইটোৰ ওপৰতে মই ফুলৰ শ্বেপ এটা আঁকি কাটি লৈ এটা শ্বেপ বেলেগ এটা শ্বেপ বনাই লৈছিলোঁ। চাই থাককচোন ভিডিঅ'টো। এইটো হৈছে ফাইনেল লুক আৰু আপোনালোকে কেনেকুৱা পালে জনাব। যদি ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো বজাব নাপাহৰিব।